হেল্ল' গাইজ আপোনালোকক মই এটা কথা ক'ব খুজিছোঁ আৰু কথাটো হ'ল কি সেই কথাটো আপোনালোকে সকলোৱে গম পাইছে কথাটো হ'ল কি অহা ন তাৰিখ আমাৰ জুবিন দাস ঈশ্বৰ পুত্ৰক মহা আকাশৰ পৰা শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব আৰু সেই কথাটো কিমান আচৰিত কাৰো সৈতে তেনেকুৱা হোৱা নাছিল যে মহা আকাশৰ পৰা হেলিকপ্টাৰেৰে শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব কিন্তু কিমান এক্টৰ এক্ট্ৰেছ ঢুকাইছে কাৰো ক্ষেত্ৰত তেনেকুৱা হোৱা নাছিল কিন্তু আমাৰ জুবিনদাৰ ক্ষেত্ৰত প্ৰথম দেখিম আৰু যে মহাকাশৰ পৰা আমাৰ ঈশ্বৰৰ পুত্ৰ জুবিনদাক শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব হেলিকপ্তাৰেৰে কিন্তু কিমান একৰে ঢুকাইছে কিন্তু কাৰো ক্ষেত্ৰত তেনেকুৱা হোৱা দেখা নাছিলোঁ আৰু দেখা নাই আজিলৈকে কিন্তু আমাৰ জুবিনদাক জুবিনদাৰ ক্ষেত্ৰত প্ৰথম দেখিম আৰু যে হেলিকপ্টাৰেৰে মহা আকাশৰ পৰা শ্ৰদ্ধাঞ্জলি জনোৱা হ'ব কিমান এটা আচৰিত আৰু কিমান ভাল মানুহ আছিল তেখেত ন আজি ভাল মানুহ হোৱাৰ কাৰণে তেখেতৰ কাৰণে কিমানে লাগি আছে কিমানে ন্যায় বিচাৰিছে এতিয়ালৈ ন্যায় পোৱা নাই ন গতিকে কিমান এটা মানে ভাল মানুহ আছিল তেখেত তেনেকুৱা ভাল মানুহ হ'ব লাগিলে কিমান ভাল কাম কৰিব লাগিব আৰু জুবিন ৰাই কিমান ভাল কাম কৰিছিল তেনেকুৱা বহুত আৰু দ্বিতীয়বাৰ আমাৰ এই ভাৰতত তেনেকুৱা জুবিন আহিব নে নাহিব সেইটো ওপৰলৈ জানে ক'ত দেখা পাম যিটো যুগ পৰিছে কলিৰ যুগ কলিৰ শেষৰ যুগ এনেকুৱা মানে যুগত জুবিনদাৰ দৰে ভাল মানুহ আৰু কোন আহিব বিশ্বাস নহয় যে জুবিনদাৰ দৰে আৰু ভাল মানুহেই ভাৰতত আৰু জনম হ'ব কোনো বিশ্বাস